তো হে বন্ধুসকল, ফাইনেলি মই কলেজত আহি পালোঁ। আহি কিনে দেখা পালোঁ তাৰমানে ইউনিয়ন বডিৰ মেম্বাৰগিলা ইয়াতে বহি আছে আৰু এইকেইটা তাৰমানে ডিউটিত আছে বৰ্তমান। মই তাৰমানে ডিউটিত যাম, এতিয়াও তাৰমানে ডিচিপ্লিনত নাই, মই বেচটো লগোৱা নাই, তো এইকাৰণে ডিউটিত নাই মই। আৰু আমাৰ ৰাজাও আহি গৈছে ইতিমধ্যে, ই তাৰমানে স্পৰ্টছৰ হয়। এতিয়া মানে ফাৰ্ষ্ট ইয়াৰ, ছেকেণ্ড ইয়াৰ আৰু ডিগ্ৰী যিখিনি যিকেইটা নেকি ফাৰ্ষ্ট ছেমৰ ষ্টুডেণ্ট আছে, যাতে বাহিৰত ওলাব নোৱাৰে, সেইকাৰণে সন্তুদাক আমি বস্তু আনিব দিছোঁ। সন্তুদা আহি গ'ল, এতিয়া চাহ পানী বনাব, চাহ পানী খাম, খাই কিনে ডিউটিত ঘূৰি যাম, ঠিক আছে? তো ইউনিয়ন বডিৰ লগত আপোনালোকক পৰিচয় কৰি দিওঁ, ঠিক আছে? যিহেতু নেকি কলেজৰ টাইমত, ক্লাছৰ টাইমত ক্লাছত থাকিব লাগে, কিছুমান মানে বাহিৰত আড্ডা মাৰে, কলেজৰ বাহিৰত অলপ গেডাৰিং হয়, যেনেকৈ নেকি সমাজত বেলেগ মানুহ আছে, যেনেকুৱা নেকি ওচৰ চুবুৰীয়া আছে, আমাৰ থ্ৰুদি কিনে তেনেদৰে যাতে কোনো প্ৰব্লেম নহয় এইটো চেষ্টা কৰিম। সেইকাৰণে মোক ডিচিপ্লিন ছেক্ৰেটাৰী বনাইছে, তো মই যিখিনি পাৰোঁ মোৰ কৰ্তব্য মই পালন কৰোঁ। বাইদেৱে মোৰ দায়িত্ব যিহেতু দিছে এইটো মই পালন কৰিলোঁ ইতিমধ্যে। এতিয়া আপোনালোকক দেখা মাৰ্কি যে ইয়াতে মানে বাইক কেইটা থোৱাৰ দায়িত্ব মোক দিছে, তো বাইকখিনি দেখা মাৰ্কি চিৰিয়াল এইটো চাওক, আমাৰ এজিএছ আছে, হেল্ল' হেল্ল' ইয়াতে তাৰমানে চিৰিয়েলভাৱে পুৰা বাইকবিলাক লাইন কৰি থোৱা আহিছে। জাহিদ কি কোৱা, ভালে আছা? মেগাজিন ছেক্ৰেটাৰী অঁ এইফালে আছে। আমাৰ তাৰমানে ইউনিয়ন বডিত তাৰমানে দায়িত্বখিনি কমপ্লিট কৰা হৈ গ'ল, গোটেইকেইটাক তাৰমানে গোটেইকেইটা ক্লাছত সোমাই দিলোঁ। এতিয়া আমাৰ ইউনিয়ন বডিত তাৰমানে অলপ মানে মিটিং আছে, তো মিটিঙত এতিয়া যাম, তো বলক যাওঁ, ঠিক আছে? আৰু এতিয়ালৈ আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি দিব, ঠিক আছে? তো এতিয়াৰ বাবে বাই বাই।